Good morning, everyone. Are you ready with your class? So now what we will do, we will start a new lesson. আজি আমি নতুন এটা অধ্যায় আৰম্ভ কৰিম। আমি যোৱা ক্লাছত আমি শ্ৰীমন্ত শংকৰদেৱৰ বিষয়ে আমি জানিলোঁ। শ্ৰীমন্ত শংকৰদেৱনো কোন হয়, তেওঁ ক'ত আছিলে, ক'ত জন্মগ্ৰহণ কৰিছিলে, তেওঁ অসমৰ কাৰণে কি কি কৰিছিলে, কি কি পুথি লিখিছিলে, সেইবোৰ আমি আলোচনা কৰিলোঁ। তোমালোকে নিশ্চয় প্ৰশ্ন উত্তৰখিনি কৰিছা আৰু পঢ়িছা আৰু পাঠটো ভালদৰে বুজিব পাৰিছা। অ'কে, আজি আমি কৰিম অধ্যায় 17, নতুন এটা সাধু। সেই সাধুটো হৈছে কি? নিগুণীৰ বুদ্ধি। এই সাধুটো হৈছে নিগুণীৰ বুদ্ধি। তোমালোকে সাধু পঢ়ি ভাল পোৱা, আমি সকলোৱে সাধু পঢ়ি ভাল পাওঁ। বাকী পাঠবোৰ পঢ়াতকৈ আমি সাধুটো পঢ়ি বেছি ইণ্টাৰেষ্টিং পাওঁ, হয়নে নহয়? গতিকে আজি আমি এই নিগুণীৰ বুদ্ধি পাঠটি, সাধুটো আজি আমি পঢ়িম। অ'কে, এই পাঠটোৰ পৰা আমি কি শিকিব পাৰিম, সাধুটোৰ পৰা কি শিকিব পাৰিম? এই সাধুটোৰ পৰা আমি শিকিব পাৰিম যে আমি ইজনে সিজনক, আমাৰ বন্ধু বান্ধৱীসকলক আমি একেলগে আগবাঢ়ি যাবৰ বাবে আমি সদায় ইজনে সিজনক সহায় কৰিব লাগে, ইজনে সিজনক হেল্প কৰিব লাগে। এই পাঠটোৰ পৰা আমি ইয়াকে বুজিব পাৰিম যে আমি সদায় ইজনে সিজনক আগবঢ়াই নিবলৈ আমি ইজনে সিজনক সহায় কৰিব লাগে। অ'কে, চ' টেক ইয়ৰ বুক, পেজ নাম্বাৰ 50, অ'পেন ইয়ৰ বুক, আৰু তোমালোকে সকলোৱে হাতত পেঞ্চিলডাল লোৱা। মই পাঠটি, সাধুটো পঢ়ি যাম, তোমালোকে শাৰী শাৰী লাইনত পূৰা আঙুলিয়ে পেঞ্চিলেৰে দেখুৱাই দেখুৱাই ফ'ল' কৰি যাবা। ইয়াৰে যিবোৰ কঠিন শব্দ পাওঁ, সেই কঠিন শব্দবোৰৰ তলত মই আঁচ টানিবলৈ দিম। গতিকে আঁচ টানা শব্দবোৰ তোমালোকে কপিত লিখি, তাৰে শব্দৰ অৰ্থবোৰ কপিত লিখিব লাগিব। অ'কে, চ' পেঞ্চিল লোৱা, যিবোৰ কঠিন শব্দ আছে সেই কঠিন শব্দবোৰ তোমালোকে আণ্ডাৰলাইন কৰিবা। মই যিবোৰ শব্দ কওঁ আৰু তোমালোকে যিবোৰ কঠিন শব্দ বুলি ভাবা, মই নকলিও তোমালোকে আণ্ডাৰলাইন কৰি কৰি স্পেলিংছবোৰ, শব্দবোৰ, বানানবোৰ মুখস্থ কৰিবা, শিকিবা। অ'কে, পেজ নাম্বাৰ 50, লেটছ ষ্টাৰ্ট। অ'কে, ফাৰ্ষ্ট অধ্যায় 17, নিগুণীৰ বুদ্ধি। আজিৰ ডেট হ'ল 12/2/2022। অ'কে, লেটছ ষ্টাৰ্ট। এসময়ত চাৰিটা নিগুণীয়ে একেটা গাঁততে বাস কৰিছিল। সিহঁতৰ ভিতৰত আটাইতকৈ সৰুটো আছিল বৰ দুষ্ট। সকলো সময়তে সি ইফালৰ পৰা সেইফালে সিফালে দৌৰিয়েই থাকে। এদিন এনেকৈ দৌৰা দৌৰি কৰি থাকোঁতেই তাক এটা মেকুৰীয়ে দেখা পালে। মেকুৰীটোৱে নিগুণীটোক ধৰিবলৈ চোঁচা ল'লে। আগে আগে নিগুণী, পিছে পিছে মেকুৰী, দুয়োটা দৌৰিয়েই আছে। নিগুণীটোৰ বৰ ভয় লাগিল। ভয়তে সি কি কৰোঁ কি নকৰোঁ হৈ টেবুলৰ তলত থকা বটল এটাত সি সোমালগৈ। মেকুৰীটোৱে এতিয়া তাক ধৰে কেনেকৈ? মেকুৰীটোৱে খুব চেষ্টা কৰিলে, কিন্তু কোনোপধ্যেই নিগুণীটোক বটলটোৰ পৰা উলিয়াব নোৱাৰিলে। চ' এসময়ত কি আছিলে, এইখিনি পেৰাগ্ৰাফখিনি আমি চাওঁ। এটা সময়ত, এই সময়ত চাৰিটা নিগুণীয়ে একেলগে গাঁতত বাস কৰিছিল। গাঁত মানে কি? গাঁত মানে হ'ল হল। এইটো মই তোমালোকক লিখি দেখুৱাইছোঁ, গাঁত মানে হ'ল হল। নিগুণীয়ে ক'ত বাস কৰে? নিগুণীয়ে গাঁতত বাস কৰে। গতিকে গাঁত মানে হ'ল হল। নিগুণীসকলে বাস কৰিবৰ কাৰণে মাটিৰ গাঁত বনাই লয়, হল বনাই লয়। অ'কে, গাঁতত বাস কৰিছিল। সিহঁতৰ ভিতৰত আটাইতকৈ সৰুটো আছিল বৰ দুষ্ট। দুষ্ট মানে কি? ভেৰি নটি। চ' সেই চাৰিটা নিগুণীৰ ভিতৰত যিটোৱে অকণতকৈ সৰু আছিল, সি বৰ দুষ্ট আছিল, নটি আছিলে। সকলো সময়তে সি ইফালৰ পৰা সিফালে দৌৰিয়ে থাকে। কি কৰে? সেই আটাইতকৈ সৰু নিগুণীটোৱে বৰ দুষ্ট আছিল আৰু সি কি কৰে, সকলো সময়তে এইফালৰ পৰা সেইফালে, সেইফালৰ পৰা এইফালে দৌৰিয়ে থাকে। এদিন এনেকৈ কি কৰিলে, দৌৰা দৌৰি কৰি থাকোঁতে তাক মেকুৰী এটাই দেখা পালে। নিগুণীটো যেতিয়া এইফালৰ পৰা সেইফাল দৌৰি আছে, তেতিয়া তাক মেকুৰীয়ে দেখা পালে।
আৰু দেখা পোৱাৰ পিছত মেকুৰীটোৱে নিগুনিটোৰ চোঁচা ল'লে। চোঁচা লোৱা মানে কি, তোমালোকৰ বুকত আছে ৱৰ্ড মিনিং চোৱা, কাৰোবাক ধৰিবলৈ দৌৰি যোৱা হয়, ৰানিং টু কেচ মানে একদম খেদি গৈছে, ধৰিবলৈ খেদি গৈছে, চোঁচা মাৰিছে। তাৰপিছত আগে আগে নিগুনিটো দৌৰি গৈছে আৰু পিছে পিছে মেকুৰীটোৱে দৌৰি গৈছে, কাৰণ নিগুনিটোক ধৰিব গৈছে যেতিয়া নিগুনিটো পলাব গৈছে আৰু মেকুৰীটো তাক ধৰিবলৈ গৈছে। তাৰ সেই সময়তে কি কৰিলে, নিগুনিটোৱে বৰ ভয় খালে। তেতিয়া সি নিগুনিটোৱে ভাবিলে, মই ক'ত পলাওঁ, ক'ত সাৰোঁ, ক'ত লুকাওঁ। সেই তেনেকৈ ভাবি দৌৰি থাকোঁতে নিগুনিটোৱে কি কৰিলে, টেবুলৰ তলত এটা বটল আছিলে, সেই বটলটোৰ ভিতৰতে সোমাই গ'ল নিগুনিটোৱে। কাৰণ নিগুনিবোৰ সৰু সৰু হয়, সেই বটলৰ সোমাই গ'ল, বটলৰ ফুটাটোৰে হ'লটোৰে ভিতৰলৈ সোমাই গ'ল। তাৰপিছত মেকুৰীয়ে এতিয়া তাক ধৰে কেনেকৈ, সেই যেতিয়া বটলটোৰ ভিতৰত সোমাই গ'ল, মেকুৰীটোৱে এতিয়া বটলটোৰ ভিতৰৰ পৰা ওলাই আনিব নোৱাৰে, মেকুৰীটোৱে বটলটোৰ ভিতৰত যাব নোৱাৰে। গতিকে সি এতিয়া মেকুৰীটোৱে ভাবিছে, এতিয়া বটলটোৰ ভিতৰৰ পৰা মই নিগুনিটোক আনো কেনেকৈ। অ'কে, মেকুৰীটোৱে তেতিয়া তাক ধৰে কেনেকৈ, মেকুৰীটোৱে খুব চেষ্টা কৰিলে কিন্তু কোনো পধ্যেই নিগুনিটোক বটলটোৰ পৰা উলিয়াই আনিব নোৱাৰিলে, কোনো পধ্যেই। আণ্ডাৰলাইন, মই যিমানবোৰ শব্দ আণ্ডাৰলাইন কৰিছোঁ তোমালোকে আণ্ডাৰলাইন কৰিবা, কোনো পধ্যেই মানে হ'ল কোনো কাৰণতেই। অ'কে, বাই ন' মিনছ মানে কেতিয়াও কোনো পধ্যেই তাক ওলাই আনিব নোৱাৰে, কাৰণ নিগুনিটো বটলৰ ভিতৰত আছে। অ'কে, ইউ আণ্ডাৰষ্টুড টিল হিয়াৰ? নিগুনিটো মেকুৰীটোৰ পৰা হাত সাৰিবৰ কাৰণে বটলটোৰ ভিতৰত সোমাল, আৰু আটাইতকৈ দুষ্ট নিগুনিটো কোন আছিল, সৰু নিগুনিটো, আটাইতকৈ সৰু নিগুনিটো আছিল আটাইতকৈ দুষ্ট, আৰু ইফাল সিফাল সি দৌৰি থকা তাক এদিন মেকুৰীটোৱে দেখা পালে, আৰু মেকুৰীটোৱে তাক ধৰিবলৈ দৌৰাই থাকোঁতে নিগুনিটো বটলত সোমাল, তাৰপিছত মেকুৰীটোৱে তাক ওলাই আনিব নোৱাৰিলে। অ'কে, চ' লেটছ চি দ্য নেক্সট পেৰাগ্ৰাফ। মেকুৰীটোৱে সহায় বিচাৰি ভনীয়েকৰ ওচৰলৈ গ'ল। আণ্ডাৰলাইন কৰিবা যিবোৰ ৱৰ্ড আণ্ডাৰলাইন কৰা আছে। মেকুৰীটোৱে সহায় বিচাৰি ভনীয়েকৰ ওচৰলৈ গ'ল। এইখিনি সময়তে নিগুনিটোৰ আন তিনিজন বন্ধু আহি তাত উপস্থিত হ'ল। তেতিয়া নিগুনিটোৱে যেতিয়া মেকুৰীটোৱে যেতিয়া ভনীয়েকৰ ওচৰলৈ গ'ল, সেইখিনি সময়তে নিগুনিটোৰ আন তিনিজন বন্ধু, তেওঁলোকে চাৰিজন বন্ধু আছিল, সেই চাৰিজন বন্ধুৰে এটা বটলৰ ভিতৰত সোমাল, আৰু বাকী তিনিজনে যেতিয়া মেকুৰীটোৱে ভনীয়েকক মাতিবলৈ গৈছিল, তেতিয়া এই আন তিনিজন, তিনিটা নিগুনিও আহিলে। সিহঁতে ঘটনাটো আগৰে পৰাই চাই আছিল, আৰু সেই বাকী তিনিটা নিগুনিয়ে যে আন এটা নিগুনিক যে মেকুৰীয়ে দৌৰাই আছিল, সিহঁতে দূৰৰ পৰাই চাই আছিল। নিগুনিকেইটাই ইটোৱে সিটোৰ মুখলৈ চালে, তেতিয়া নিগুনিকেইটাৰ ইজনে সিজনৰ মুখলৈ এনেকৈ চালে। তাৰপিছত কি কৰিলে জানা, এটাৰ পিঠিত এটা উঠি তিনিওটা ওখ হৈ গ'ল। তাৰপিছত নিগুনিকেইটাৰো কম বুদ্ধি নহয়, কাৰণ বটলটো থিয় হৈ আছিলে, বটলটো এনেধৰণে থিয় হৈ আছিলে, থিয় হৈ থকাতে কি কৰিলে, এতিয়া সি নিগুনিটোৰ ভিতৰত আছে, নিগুনিটোক ওলাবলৈ লাগে, সেইকাৰণে এটা নিগুনিৰ ওপৰত এটাকৈ এনেকৈ থিয় হ'ল, থিয় হৈছে কাৰণ যাতে সেই বটলটোৰ মুখখনলৈ লগ ঠুকি পায়, মুখখনলৈ ঠুকি পায়। নিগুনিকেইটাৰ বুদ্ধি চোৱা, তাৰপিছত এটাৰ পিঠিত এটা উঠি তিনিওটা ওখ হৈ গ'ল। তাৰপিছত আটাইতকৈ ওপৰত থকা নিগুনিটোৱে তাৰ নেজডাল বটলৰ ভিতৰত ভৰাই দিলে, আৰু যিটো নিগুনি আটাইতকৈ ওপৰত হ'ল, তেতিয়া সেই নিগুনিটোৱে বটলটোৰ ভিতৰত তাৰ নেজডাল সোমাই দিলে, যাতে তাৰ সেই ভিতৰত সোমাই থকা নিগুনিটোৱে তাৰ নেজডালত ধৰি ওলাই আহিব পাৰে। অ'কে, তাৰপিছত কি কৰিলে, বটলৰ ভিতৰত থকা নিগুনিটোৱে অলপো পলম নকৰি ইটো নিগুনিৰ নেজডালত, নেজ মানে কি, নেজ মানে হ'ল টেইল, নেজডালত ভালদৰে ধৰি ল'লে আৰু লাহেকৈ বাহিৰলৈ ওলাই আহিল। তাৰপিছত সেই সময়তে সেই নিগুনিটোৱে যে এটা নিগুনিয়ে বটলৰ ভিতৰলৈ নেজডাল সোমাই দিছিলে,
সেই নেজডালত ভিতৰত থকা নিগনিটোৱে ধৰিলে। ধৰাৰ পিছত কি কৰিলে, এই নিগনিটোৱে এনেকৈ ওলাই লৈ আহিল, বাহিৰলৈ ওলাই আহিল। একেলগে একেলগ হৈয়েই চাৰিওটা নিগনি একেলৰে গৈ নিজৰ গাঁতত সোমালগৈ। তাৰপিছত কি কৰিলে, যেতিয়া বটলৰ পৰা ওলাব পাৰিলে, পলম নকৰি চাৰিওটা নিগনিয়ে একে দৌৰে গৈ গাঁতৰ ভিতৰত সোমালগৈ। অ'কে, চোৱাত ইজনে সিজনে কেনেকৈ সহায় কৰিলে, নহ'লে কি কৰিলেহেঁতেন, মেকুৰীটোৱে নিগনিটো খাই পেলালেহেঁতেন। কিন্তু তাৰ তিনিজন বন্ধুৱে তাক বচাবলৈ গৈ সেই বটলটোৰ পৰা কিমান মূৰ খটুৱাই, বুদ্ধি লগাই বটলটোৰ পৰা উলিয়াই আনিলে আৰু কি কৰিলে, চাৰিওজনে একেলগ হৈ দৌৰ মাৰিলে। মই সেইকাৰণে তোমালোকক কৈছিলোঁ, ইজনক হেল্প কৰিব লাগে, সহায় কৰিব লাগে, বিপদত বচাব লাগে। বিপদত বচোৱা বন্ধুহে প্ৰকৃত বন্ধু, আমি আগতেও পঢ়ি আহিছোঁ, হয়নে নহয়? ইউ আণ্ডাৰষ্টুড? চ' প্লিজ আণ্ডাৰলাইন দ্য ৱৰ্ড, অ'কে, ডিফিকাল্ট ৱৰ্ড, কঠিন শব্দবোৰ গোটেইবোৰ আণ্ডাৰলাইন কৰিবা। তেতিয়াহে নেক্সট পেৰাগ্ৰাফটো, তেতিয়াহে মেকুৰীটো ভনীয়েকক লৈ সেইখিনি পাইছিলহি। তাৰপিছত যেতিয়া ওলাই গ'ল, তেতিয়াহে মেকুৰীটোৱে নিজৰ ভনীয়েকক লৈ সেইখিনি ঠাই পাইছিলহি। মেকুৰীটোৱে হাতত আকৌ লাঠি এডালো লৈ আহিছিল। চোৱা, মেকুৰীটোৱে তেতিয়া কি কৰিছিলে, হাতত এডাল লাঠিও লৈ আহিছিল, যাতে সেই লাঠিডালেৰে কি কৰিব পাৰে, বটলটো ভাঙিব পাৰিব। কিন্তু এয়া কি, বটলটো যে খালী, মেকুৰীটোৱে আহি আচৰিত হ'ল যে এয়া কি, এতিয়া বটলটো যে খালী হৈ ৰ'ল, ক'লৈ গ'ল নিগনিটো? সি চিঞৰিবলৈ ধৰিলে, নিগনিটো ক'লৈ গ'ল? কাৰণ মেকুৰীটোৱে আহি বটলটো খালী দেখিলে আৰু মেকুৰীটোৱে সম্পূৰ্ণ প্ৰিপেয়াৰ হৈ আহিছে, সাজু হৈ আহিছে যে বটলটো মই লাঠিডালেৰে ভাঙিম আৰু মই নিগনিটোক উলিয়াই আজি খাম। কিন্তু আহি দেখিলে যে নিগনিটো বটলটোৰ ভিতৰত নাই আৰু আহি আচৰিত হ'লে, মেকুৰীটোৱে যে খালী বটলটো দেখি আচৰিত হ'ল আৰু সি চিঞৰিবলৈ ধৰিলে যে নিগনিটো ক'লৈ গ'ল। তেতিয়া গাঁতৰ পৰা উলিয়াই সৰু নিগনিটোৱে মাত লগালে। তেতিয়া নিগনিটোৱে গাঁতৰ ভিতৰৰ পৰা শুনা পাই পেলাই অকণমান মুখখন উলিয়াই তেতিয়া মাত দিলে যে, মাহী, মই ইয়াত আছোঁ। অ'কে, তেতিয়া হেৰিয়ে নিগনিটোৱে মেকুৰীটোক উত্তৰ দিলে, মাহী, মই ইয়াত আছোঁ। মেকুৰীটো একেজাপে গাঁতৰ মুখ পালেগৈ। তাৰপিছত মেকুৰীটোৱে কি কৰিলে, একে জাপ মাৰি গৈ নিগনিটোৰ গাঁতৰ ওচৰ পালেগৈ। গাঁতৰ ওচৰ পাই পিছে কি কৰিব, নিগনি যে গাঁতৰ ভিতৰত, তেতিয়া কি কৰিব, যদিও মাতটো শুনি জাপ মাৰি গৈছে কিন্তু কি কৰিব, উপায় নাই, নিগনিটো গাঁতৰ ভিতৰত আছে। বেচেৰা মেকুৰীটো থুটমুট চেলেকি লাহে লাহে উভতি আহিল। তাৰপিছত কি কৰিব, বেচেৰা মেকুৰীটোৱে নিগনিটোক ধৰিবলৈ নাপায় কি কৰিলে, নিজৰ হাত মুখ চেলেকি আকৌ উভতি যাব লগা হ'ল। অ'কে, চ' সেইকাৰণে কয়, আমি যেতিয়া সুখত দুখত আমি সকলো সময়তে আমাৰ নিজৰ বন্ধু বান্ধৱীক আমি সহায় কৰিব লাগে। অ'কে, আমি ইজনে সিজনক সদায় আগবাঢ়ি যাবলৈ আমি ইজনে সিজনক সহায় কৰিব লাগে। অ'কে, ভেৰি নাইচ ষ্টৰী, বৰ ভাল সাধু হয়। তোমালোকে সাধুটো আকৌ পঢ়িবা আৰু যিবোৰ কঠিন শব্দবোৰত মই আণ্ডাৰলাইন কৰিছোঁ তোমালোকেও কৰিবা, আৰু কিবা বুজিবলৈ বাকী থাকিলে আমি নেক্সট ক্লাছত আমি আলোচনা কৰিম। তোমালোকে মোক যদি কিবা জানিব লগা থাকে তেতিয়াহ'লে সুধিব পাৰিবা। অ'কে, চ' শব্দৰ অৰ্থখিনি তোমালোকে বুকৰ পৰা পঢ়িবা, ইয়াত ধুনীয়াকৈ দিয়া আছে শব্দৰ অৰ্থ। বাঁহ মানে ঠাই থকা, লিভিং প্লেচ, দুষ্ট মানে ধূৰ্ত নতি, আৰু চুচা মানে আৰু কাৰোবাক ধৰিবলৈ দৌৰি যোৱা, কাৰোবাক ধৰিবলৈ দৌৰি যোৱা, ৰানিং টু কেচ, কোনো পথে হ'ল কোনো কাৰণতে, বাই নো মিনছ উপস্থিত মানে হ'ল আগত অহা, প্ৰেজেণ্ট ঘটনা মানে হ'ল অকস্মাত হোৱা কাৰ্য, এন এক্সিডেণ্ট। তাৰপিছতে নেজ মানে নেঙুৰ,
tail lor mane dor mara run lathi mane jana tangun stick khali mane udong empty mahi makor bhoniek mahi hol makor bhoniek pehi deutakor bhoniekok ami pehi matu makor bhoniekok mahi boli matu mother sister auntie jump mane jopiawa jump kora thot mot seleki nira koi atori oha heavy hearted okay thot mot heavy hearted mane bor dukhot nira hoi palai upoti jua tu koi thot mot ba thot seleki nira koi atori oha okay question answers khini moi next class ot dim tumaloko kalosona korim tumaloke porhiba patia ko dhunia koi porhiba bor bhal hatu kotha hoy bujibuloi chesta koriba kiba janibologa thakile ami next class ot alochona korim okay so children thank you everyone and have a good day.